তো মোৰ চেনেলটোৰ তৰফৰ পৰা সকলোকে মোৰ তৰফৰ পৰা হেপী নিউ ইয়াৰ ইংৰাজী নৱবৰ্ষটো যাতে সকলোৰে ভালে কুশলে যায় তাৰে কামনাৰে সকলোকে হেপী নিউ ইয়াৰ যিহেতু মই গুৱাহাটীত আছোঁ আপোনালোকক মই যি ঠাইত আছোঁ অকণমান দেখাবলৈ চেষ্টা কৰিম অলপ এই ভিডিঅ'টো জাষ্ট মই হেপী নিউ ইয়াৰ দিয়াৰ বাবে আপোনালোকক বনাইছিলোঁ জাষ্ট একো দেখুৱাব লগা নাই এনেকুৱা তো লোকক এই পাহাৰ এই চাইডে এইটো কোম্পানী নেকি আৰু তো নতুন বছৰটো আপোনাৰ আপোনাৰ পৰিয়ালৰ ভালে ভালে যোৱাৰ আশাৰে ভিডিঅ'টো হেৰি হ'ব